বরফ খাব নাকি বরফ বরফ খাই লোক বরফ হয়ে যাক ঠান্ডা মই কেতিয়াও নকৰো ছোৱালী ঠান্ডা ফোন নাম্বার দি যা বরফ খাই যা খাব নাকি বরফ স্পেশাল ডিসকাউন্ট লাগে নি মুটো লাগে নি না বড় আপোন লাগে না আপোন লাগে আপোন লাগে যা ভিডিওটা আপোনালোকে দেখিলে মই কেনে কই মানে বরফ বিকি পাবলিক রিয়াকশন লছিল কোনে কেনে কই রিয়াকশন নি হেৰু রিয়াকশন লছিল মই কিন্তু আজি ভিডিওটো হ'ব যে মই মানে কেজি স্টাইলৰ বরফ বিকি মানে ডিসকাউন্ট নিম জি ডিসকাউন্ট নিম উঠিয়ে বলক ভিডিওটো চাওক আৰু এনজয় কৰক বলক বরফ খাব নাকি বরফ বরফ খাই লোক বরফ হৈ যাক ঠান্ডা মই কেতিয়াও নকৰো সোৱালি ঠান্ডা বরফ খাব নাকি বরফ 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 A few moments later. Mandi, mandi bosan apa? Hey, bawa kapan nih? Discount, discount. Special discount nih. Mandi, bawa kapan nih? Hah, nuhuna? Aji mana? Bazar itu biasa jadi perlu ah. Bawa. Hah? Nae punca nae. Punca nae. Tumi, ini kamu kan hore. Loko 500 ini soalnya keluar ha? Ini 500 ini tumi kau dia. Terus tuh mau tuh pikir kau dihobot enak ya? Nae, mau punca nae. লগৰ 500 নে নাই লগৰ নাই হে লগৰ নাই ইয়াত মই কলেজত পাইছো মই গম পাইছো কলেজত লগৰখিনি মাতি দিয়া হলে খোৱাই দিয়া হেতক তোমাক ফ্রিতে খোৱাই দিম তেতিয়া হ'ব নাই নাই কি কৰিবা হলে মানে আজি বিজনেছটো বহুত ডাউন আছিল তাই ডিসকাউন্ট দিছিল মানে সেই কাৰণে সেইটো অফাৰ দি আছো শুনিবা অফাৰ ল'বা নি বৰ দিগদাৰ আছে তেনেকৈ তোমাৰ লগৰ ছোৱালী নিয়া ছোৱালী মানে আছে নি কোনোবা তাই ফোন নাম্বাৰটো যদি দিব পাৰা ফোন নাম্বাৰ দিলেও তোমাক এটা বৰ ফৰ্ম তেতিয়া ফোন নাম্বাৰ দিব পাৰিবা নি লগৰ ছোৱালী নোৱাৰিবা এইদিন মোৰ গা ভাল নাছিলে সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ আৰু চাওক আপোনালোকে যদি গেম খেলি পইচা ইনকাম কৰিব বিচাৰে তেনেহ'লে আপোনাৰ ৰামী নবৌৰ এপটো মই লিংকটো দিছোঁ ডিচক্ৰিপশ্যনত তাৰ পৰা প্ৰথমতে আপোনাৰ এপটো ডাউনলোড কৰি লওক ডাউনলোড কৰাৰ লগে লগে আপুনি ৰিচাৰ্জ কৰাৰ পিছত আপোনাৰ 41 ৰুপিজ এটা তাৰপিছত আপোনাৰ যদি নিজৰ বেগে ৰিচাৰ্জ কৰিব বিচাৰে তেনেকৈ ৰিচাৰ্জ কৰিব 500 টকা বা যিমান ৰিচাৰ্জ কৰিব আপোনাৰ নিজৰ কথা তাৰ পিছত মই বহুত ধৰণৰ গেম আছে মই খেলি দেখাই দিছোঁ ড্ৰেগন বুচেছ টাইগ গেমটো চাওক ড্ৰেগন বা টাইগাৰ যোনটো জিকিব আপোনাৰ সেইটো ৰিচাৰ্জ পইচা পাব মানে এই গেমটোত আৰু চাওক মই খেলি পাওঁ ভালকৈ এবাৰ দেখাই দিওঁ এবাৰ চাওক মই দেখাইছোঁ তেনেকৈ মই পঢ়াৰ লগাইছোঁ ড্ৰেগনত লগালোঁ 10 টকা এইফালে চাওক মই এইফালে টাইগাৰ আছে এইফালে টাইগাৰ মই লগোৱা নাই ড্ৰেগনত কোন জিকো চাওঁ এইফালে জিকি গ'লোঁ এতিয়া টাইগাৰ জিকি গ'ল তো সেইকাৰণে হাৰি গ'লোঁ কাৰণে মই এতিয়া লগাব লাগিব ডেঙৰত লগালোঁ মই এবাৰ 30 টকা লগাইছোঁ মই 30 টকা লগাইছোঁ চাওঁ যিকোনে হাৰোঁ চাওঁ যিকোনে হাৰোঁ মই চাইছোঁ চাওঁ চাওঁ যিকোনে হাৰোঁ যিকোনে যে চালা মজা মজা মই এবাৰ জিকি গ'লোঁ ধুনীয়া ডেঙৰত জিকি গ'লোঁ এবাৰ ডেঙৰ জিকিলোঁ কাৰণে মই এতিয়া লগাম আকৌ এতিয়া লগাম এতিয়া মই টাইগাৰত লগাম টাইগাৰত যিকোনে হাৰোঁ চাওঁ টাইগাৰ প্ৰথমতে লগাইছোঁ মই 10 টকা চাওঁ যিকোনে হাৰোঁ এই চালা গুচি গ'ল এবাৰ টাইগাৰত গুচি গ'ল ড্ৰেগন জিকিলে তো মই আকৌ সেইকাৰণে লগাম টাইগাৰত লগাম মই এবাৰ 30 টকা 10 টকা লগাইছিলোঁ এবাৰ লগাম মই 30 টকা যিকোনে হওক চাওঁ যিকোনে হওক চাওঁ চাওঁ এই চালা আকৌ গুচি গ'ল তো একো নাই এইবাৰ মই নেক্সট আকৌ লগাম 3 গুণ লগাম মানে 90 টকা লগাম মই এবাৰ সেইকাৰণে 3 গুণ তো এবাৰ চাওঁ যিকোনে এবাৰ হাৰিলেতো বৰবাদ হৈ যাম চাওঁ যিকোনে হওক চাওঁ ভালকৈ একদম চাব লাগিব জিকিলে হয় দেই এইফালে কি ওলাইছে যে কে মজা মজা জিকিলোঁ চাওক মই ধুনীয়াকৈ জিকিলোঁ লিখিছিলে ধুনীয়াকৈ মই কেনেকৈ জিকিলোঁ তো আপোনালোকে এনেকৈ যাওক সোনকালে খেলক একদম সহজতে আপোনালোকে পইচা জিকিব একদম সহজে টেনশ্যন দৰকাৰ কাৰণে জাষ্ট আপোনাৰ চাব লাগে ড্ৰেগন বা টাইগাৰো এনেকৈ মই হিচাপ শিকমতে কম সময়ৰ ভিতৰত 6 মিনিটমানৰ ভিতৰতে মই একদম সহজতে 600 টকা মানে জিকিলোঁ তো আপোনালোকে এনেকৈ পইচা সহজতে ইনকম কৰিব যিটো পইচা আপোনালোকে ইনকম কৰিব বেংক একাউণ্ট বা নহ'লে UPI আইডি যোগেদি ধুনীয়াকৈ মানে নিজৰ একাউণ্টত ট্ৰাঞ্চফাৰ কৰিব পাৰিব যাওক মই প্ৰুফ দেখাইছোঁ চাওক চ' পইচাটো সোমাই গ'ল মই একাউণ্টত চাওক ধুনীয়াকৈ একদম কোনো ফেক নহয় একদম ৰিয়েল এপ হয় সেইকাৰণে মই কৈছোঁ গতিকে যাওক এপটো ডাউন কৰক লিংকটো মই দিছোঁ ডিচক্ৰিপশ্যনত তাৰলৈকে আপোনালোকে এপটো ডাউন কৰক ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু বরফ খাবা নাকি বরফের স্পেশাল ডিসকাউন্ট দিয়ে তোমার খাওয়া যায় স্পেশাল ডিসকাউন্ট পাবা খাবা নাকি বরফ স্পেশাল ডিসকাউন্ট হ্যাঁ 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 খালি একটা শর্ত পূরণ করে দিলে হয়ে যাব বরফ বরফ ভন্ডি বরফ খাবা নি স্পেশাল ডিসকাউন্ট আছে যদি খোৱা তোমাৰ নাম্বার দি যাওয়া বরফ ফ্রিতে খাই যাওয়া নাম্বার দি যাওয়া বরফ ফ্রিতে খাই যাওয়া অ সিরিয়াসলি শুনা ফোন নাম্বার দি যাও বরফ খাই যাও একদম স্পেশাল ডিসকাউন্ট ফোন নাম্বার দি যাও বরফ খাই যাও স্পেশাল ডিসকাউন্ট কোনো নিদিয়ে যে কি হয়েছে আজি ডিসকাউন্ট কোনো লওয়াই নাই ফোন নাম্বার দি যাও বরফ খাই যাও খাবা নাকি বরফ স্পেশাল ডিসকাউন্ট না বড় আপোন নালাগে নালাগে আপোন নালাগে আপোন নালাগে ভাইটি শুনা ডালফিনৰ নাম্বার দি যাও বরফ খাই যাও ভাইটি ডালফিনৰ নাম্বার দি যাও বরফ ফ্রিতে খাই যাও অঁ তুমি এইটো তুমি জানিবা তুমি কি কৰিবা ভণ্টি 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 বৰফ ডিছকাউণ্ট দিছোঁ খাবা নেকি বাইদেউ বৰফ ডিছকাউণ্ট দিছোঁ খাব নেকি আৰে বৰফ খানে বৰফ বৰফ স্পেচিয়েল ডিছকাউণ্ট স্পেচিয়েল ডিছকাউণ্ট গাৰ্লফ্ৰেণ্ডৰ নাম্বাৰ দি যোৱা বৰফ খাই যোৱা বাইদে স্পেচিয়েল ডিছকাউণ্ট স্পেচিয়েল ডিছকাউণ্ট কোনোবা বৰফ খাবা নেকি গাৰ্লফ্ৰেণ্ডৰ নাম্বাৰ দি যোৱা বৰফ খাই যোৱা তোমাৰ ভণ্টি নাম্বাৰ দি যোৱা বৰফ খাই যোৱা ফোন নাম্বাৰ দি যাওক বৰফ খাই যাওক ছোৱালীবোৰে আৰু ল'ৰাবোৰে গাৰ্লফ্ৰেণ্ডৰ নাম্বাৰ দি যাওক আৰু বৰফ খাই যাওক খাবনে কোনোবাই গাৰ্লফ্ৰেণ্ডৰ নাম্বাৰ দি যাওক বৰফ ফ্ৰিতে খাই যোৱা দিয়া দিয়া অঁ দিয়া থেংক ইউ নাম্বাৰো দিয়া কেলৈ
অফার নিদে ভাইদি গার্লফ্রেন্ড আছে না না যদি বাদ দিয়া তোমাৰ অফার না পাও তোমালোক মানে ফোন নাম্বার দিছো বৰ ফ্রিতে খাই গৈ স্পেশাল ডিসকাউন্ট লাগিব নেকি না লাগে কি লবা স্পেশাল ডিসকাউন্ট হাজে হাসু স্পেশাল ডিসকাউন্ট সব আহি আছে এটা লাগে তো গার্লফ্রেন্ড নাম্বার দিব তোমালোক না সবে দিয়া মজুদি গার্লফ্রেন্ড গার্লফ্রেন্ড 5 দিন মানে এটা কি গার্লফ্রেন্ড না থাকা কোনো ডিসকাউন্ট নাই না 5 দিন পরে দিব নাম্বার দিছো ও দিয়া 6965 Nandu Piyoga. Phone koisho ba. Bokro. Galfan orang kau apa sadar juga, galfan orang kau sadar juga. Di boleh bu, galfan naya tuh, galfan nomor dia naya. Eh, besi tamil luar kok. Ma, ma dia dapat siapa punya kabarnya tuh mina kalle. Eh, besi tamil luar boleh istilah bisu. Baik, bawa kau nih bawa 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 special discount. Galfan nomor dia juga bawa pita kaya juga. Kabarnya kuno baik. Galfan nomor dia juga pita kaya bu. Oh, ভাল না তোমার মোমরা বিয়া হবে কইছ না মই দিব তোমার ভাল না কাকি দিব আপনা মিঙ্গো এর কি ভাগা নাম্বার দিলে এবো ঠগিবি নি বড় লব হইছিল পছে ধইলু না ঠগিবি নি বড় লব হইছে বড় বলবা কেলে দস্ত কি হ্যাঁ বড় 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 খাবা নেকি গার্লফ্রেন্ড নাম্বার দিছ ফ্রিতে বড় খাই যোয়া ও বাকি জিকি ন হক বড় বিকি মজা লাগিলে দাদা শুনকছন ও ফলা হক আপনা মানে কিবা লোকসান হল নি মুক না লব বেয়া লাগিল মনটো মানে মই আপনা ঠাইখন চলুৱা কানে বেয়া লাগিল বহুত ভাল লাগিল বেয়া লাগিল না লগা না কি ভাল লাগিল তো কক আপনি মই আজি এডভার্টাইজ কইলে বহুত ভাল লাগিল তো থ্যাংক ইউ সো মাচ আপোনাক যদি ডিমো কোনোবা যদি ভিডিওটো চাই আছে ডিমো জি অকলে চাই আছে মানে আপোন দাদা দাদা পা আপোনাক লব মানে দাদা পা আপোনাক বৰফ কিনক কথা কথা হৈছে দাদা আপোনাক বৰফ কিনিব হেতু আখা ৰাখিছো দাদাৰ নামটো কৈ দিবা বিনোদ বিনোদ দাদা কিনবা দাদা মুখ ফালৰ পৰা এটো আপোনাৰ কাৰণে এটো লব আপুনি ভালকে বৰফ দিব আপোনাৰ যাতে একো লোকচান হ'ব নালাগে সেইকাৰণে দিছো দেই বেয়া চা নাপাব ভিডিও চাই লাইক ঠিক আছে থেংক ইউ চাই থাকিবা আৰু মানে এনেকুৱা ধৰণৰ নেক্সট আৰু এক্সপেৰিমেণ্ট যদি লাগে এনেকুৱা ধৰণৰ মানে তো আপোনাক কমেণ্ট এটা কৰি কওক আৰু আজি গেটআপটো কেনেকুৱা হ'লে নাজানো অলপ মানে গেটআপ চেঞ্জ কৰিলে হ'ব চাগে পিছত বাকী সকলোকে থেংক ইউ ছ' মাছ আপোনালোকে এনেকৈ যেনেকৈ ছাপোৰ্ট কৰি থাকে মৰম দিয়ে টাকা ৰখা ৰাখিছোঁ বুলি ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত ফ'ল' কৰিব তো ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম তেওঁলোকে বাই বাই থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান জলকৈ চোৱাৰ কাৰণে থেংক ইউ